নবদলৈ Good to see you again, brother. I just went to say one. Hello guys, welcome back to my YouTube channel. আজি আপোনালোকৰ আগত লৈ আছো মই এটা মানে কি কম কিবা YUNFENG নে YUNTENG কই মানে ষ্টেণ্ড আৰু সেলফি ষ্টিক কলে ভুল নহব সেলফি ষ্টিক তো চাই লগ ইফালে আছে গাইস এইটো ইয়াক পুৰা আনবক্সিং কৰি দেখাম আপোনালোকক আৰু এটা কথা ভাবিছো যে লাষ্ট ভিডিওটোত যে কমেন্ট দিছে এই কমেন্ট কেটা মই আপোনালোকৰ আগত পুৰা পঢ়িকে আৰু এনসাৰ দিম মানে কি কমেন্ট দিছে কেটা পঢ়িম আৰু এনসাৰটো দিম একেবাৰে তো ভিডিওটো স্কিপ নকৰি শেষলৈকে চাই থাকক ওকে গাইস তো কি ধুনিয়া চাই লওক পুৰা সেউজীয়া হৈছে এটাটো সুতে হৈছে যেটা দীঘল হ'ব কি ধুনিয়া লাগিব আৰু ইফালে আছে আৰু ইফালে আছে কি ধুনিয়া পুৰা ইয়াৰ মাজতে ধুনিয়াকে এটা ৰাস্তা আছে তাতে আনবক্সিং ভিডিও বনাই দিম আৰু চাই লওক নাজাৰা চাওক গাইস কি ধুনিয়া ওকে গাইস আজি বহুত দিনৰ মূৰত মোৰ ভিডিওত আছে চাই লওক গাইস হাই বিকাশ কাথাৰ কিবা কবি নেকি নাই তো ক'ব লগা নাই ওকে গাইস তো বৰ্তমান এই মালটো দিছে এইটো মই অৰ্ডাৰ দিছিলো এতিয়া মই এটো আনবক্সিং কৰিম গাইস ইয়াৰে ইটো ব্যৱহাৰ কৰিছো মই দুটামান ভিডিও মই ইউজ কৰিছো ইটো তথাপি ভাবিলো আনবক্সিং কৰি দিম তো ইটো এসপ্তাহ মই ফটো ফুৰিবলৈ না যাও তো ভাবিলো এটা ভিডিও বনাই দিও আনবক্সিং ভিডিও তো ইটো চাই থাকক এইটো হয় মোবাইল হল্ডাৰ গাইস তাৰ পিছত এইটো গাইস এটা অৰ্ডাৰ দিছিলো পুৰা ভালকে খুলি দিম চাই লওক গাইস এইটো হল চাৰ্জাৰ কেবল ফটো উঠা পৰে এইটো ব্লুটুথ ডাইৰেক্ট নিচিনাকে এইটো কিমান দীঘলে আপোনালোকক দেখাইছো গাইস চাই লওক কি ধুনিয়াকে এইটো দীঘল হয় ইয়াক মই লোকেল ড্ৰোনছত মাৰিব পাৰো পুৰা এনেকম ওপৰত দিকিনিকে পুৰা নি থাকিলে লোকেল ড্ৰোনছতো হৈ যাব গাইস চাই লওক কি দীঘল ওকে গাইস ইয়াক মই আকৌ ইয়াক পুৰা এনেকুৱা থিয়কে উঠাব পাৰিম গাইস ৰব দেখাইছো এইটো হল মোৰ গৰিলা ট্ৰাইপড বহুত আগৰৰে হয় পুৰা পুৰণা হৈ গৈছে তো বৰ্তমান ইয়াতে মই লগাই দিম চালক তলত আছে এইটো ধুনিয়াকৈ মই লগাই দিম এতিয়া গাইস চালক চালক গাইস কি ধুনিয়াকৈ এইটো থিয় হৈ থাকিল ওকে গাইস বৰ্তমান এইটো ৰিমোটটো দিছে প্লাস মাইনাস আছে যে এইটো প্লাসটো টিপি মিটিয়া চাই লওক গাইস জুম হৈ যাব ডাইৰেক্ট গাইস চাই লওক জুম হৈ গল আৰু মাইনাসটো টিপি মিটিয়া আৰু এইটো ডাইৰেক্ট কমি যাব গাইস চাই লওক আৰু ডাইৰেক্ট এইটো কেমেৰা তো গাইস এইখিনি ফেসিলিটি আছে তো ওকে গাইস এই সেলফি ষ্টিকটোত বহুতখিনি ফেসিলিটি আছে তো আপোনালোকে যদি কিনিব বিচাৰিছে মোৰ ডেসক্ৰিপচনত লিংক দিয়া আছে মই ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ দিছিলো তো আপোনালোকে কিনিব পাৰে বেছি দাম নহয় 609 লৈছে তো আপোনালোকে কিনিব পাৰে ওকে গাইস বৰ্তমান ইটা মই কমেন্ট বিলাক পঢ়িম আৰু এনসাৰ দিম গাইস তো ফাৰ্স্ট আছে পাহাৰীয়া ব্লগছ ও ভাই মজা লাগিল এইটো এই দিছে ও ভাই মজা লাগিল থ্যাংক ইউ পাহাৰীয়া ব্লগছ আৰু নাবা দলৈ মানে নবদলৈ Good to see you again, brother. I just went to say one thing that you have a bright future. Keep blogging. Thank you. Nobodoloi, thank you. Aru Lisa R. Sangma. Beautiful place. Yes. Beautiful place hoy baru. Tar pisot Sameli Tumung. Moza Suni. Thank you Sameli Tumung. Aru ase Amos. Dise Zui emoji. আৰু লাভ ইমোজি থ্যাংক ইউ আমুস 76 প্ৰকাশ কেলেং OMG ব্ৰাদাৰ গুড গোইং থ্যাংক ইউ প্ৰকাশ কেলেং আৰু আছে নিতু ব্ৰো সো নাইস থ্যাংক ইউ আৰু আছে অনিতা ৰংহাং বা মজা এতে দিছে মাজে মজা হ'ব লাগিছিল বা মজা হ'ব তাৰ পিছত আছে মৃংক্লেং ৰংহাং ও অ্যামেজিং থ্যাংক ইউ মৃংক্লেং ৰংহাং আৰু পিছত আছে লাখি হালৈ ভাই নেক্সট ভিডিও কেতিয়া আহিব গাইস ইটো ভিডিও শুট কৰি আছো নহয় ডাইৰেক্ট
যাই পাব নেক্সট ভিডিঅ' তো কালিমান আপলোড কৰিম আজি হ'ল 2 তাৰিখ তো 3 তাৰিখে আপোনালোকে পাই মানে চাই আছে এতিয়া বৰ্তমান 3 তাৰিখে চাই আছে ভিডিঅ'টো আৰু 1 উইক মান নিদিব পাৰোঁ মানে অলপ কামত মই বিজি আছোঁ 1 উইক মান ভিডিঅ' নাহিবও পাৰে তো গাইজ আপোনালোকে পাহৰি নাযাব আৰু আছে পংকজ চুকাই মজা হৈছে তোৰ ভিডিঅ' কিয়া বেয়া হ'ব য়েছ মই মানে কৈছিলোঁ লাষ্ট ভিডিঅ'টোত মোৰ ভিডিঅ' কিবা বেয়া লাগে নেকি বুলি তাৰপিছত আছে RJ Solo India গজব য়েছ গজব থেংক ইউ আৰু সুৰজ বড়ো জুই ইমোজি দিছে আৰু বেনহিম ৰহাং মজা লাগিছে ঐ থেংক ইউ বেনহিম ৰহাং আৰু সঞ্জীৱ নাথ ব্লগছ ধুনীয়া চাই ভাল লাগিল মোৰো ভিডিঅ' চাবা থেংক ইউ সঞ্জীৱ নাথ ব্লগছ আৰু আছে ধৃতিশ ৱে ব্লগ নাইচ প্ৰকাশ কেলেং আৰু এবাৰ দিছে ইমান ধুনীয়া জেগা বুলিকে প্ৰকাশ কেলেং য়েছ বহুত ধুনীয়া জেগা হয় মোৰো বহুত ভাল লাগিল গৈকে আৰু এইটো দিছে ক্ৰিকেট সুপাৰষ্টাৰ अब तो बहुत अच्छी एडिट करते हो यस ये तो हिंदी है आसाम की बाहर का है मोरो हिंदी ओলাই গ'ল गाइस অসমৰ বাহিৰৰ হয়তো अब तो बहुत अच्छी एडिट करते हो मैं करूँगा आपका चैनल प्रमोट मैं यूट्यूब पर डेली 4 PM बजे लाइव आता हूँ अगर प्रमोट चाहिए 4 बजे रेडी रहना यस थैंक यू क्रिकेट सुपारस्टार এদিন আহিছিলোঁ মই এইটো 4টা বজাত লাইভত তো ভালে লাগিল বহুতখিনি মজা আৰু কিবা কোড দিয়ে সেই কোডটো যোনে ফাৰ্ষ্টে টাইপ কৰিকে দিব পাৰে মানে তাক চেনেলটো প্ৰমোট কৰি দে তাৰ চেনেলটো প্ৰমোট কৰি দে লাখি হালৈ মেট্ৰিক পাছ কৰি লৰাৰ উৎপাত OMG মেট্ৰিকটো পাছ কৰিছোঁ বাৰু তথাপি উৎপাত হোৱা নাই কিন্তু হা আৰু দীপু ডেকা গিভাৱে লাগে য়েছ মই গিভাৱে লাগে নে নালাগে কৈছিলোঁ লাষ্ট ভিডিঅ'ত কোনো কমেণ্টে নকৰি লাগিব বুলিকে অকল এজনে কৰিছে তো মই 20 মান ৰাখিছিলোঁ মানে 20+ যদি মোক গিভাৱে লাগে বুলিকে কমেণ্ট আহে তেতিয়া মই গিভাৱে ব্লগ ভিডিঅ' বনালোঁ হয় আৰু লাগে নে নালাগে প্লিজ ইটো ভিডিঅ'টো ক'ব আপোনালোকে মই গিভাৱে ব্লগ বনাই দিম ডাইৰেক্ট ইমান পইচা নাই বাৰু 500 মানৰ কিবা গিভাৱে এটা ৰাখিম তো আপোনালোকে লাগে নে নালাগে প্লিজ কমেণ্ট কৰিব মালিকা ক্ৰিয়েশ্যন মজা ভাই ভিডিঅ'বোৰ চাই খুব ভাল লাগিল চেনেলটো ছাবস্ক্ৰাইব কৰিলোঁ আপুনিও মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব বুলি আশা থাকিল মালিকা ক্ৰিয়েশ্যন থেংক ইউ আৰু এইখিনিয়ে 35 মান হেৰি আহিছিল কমেণ্ট আহিছিল আৰু আপোনালোকে যি মন যায় কমেণ্ট কৰিব মই এই নিচিনা ভিডিঅ' বনাইকে মানে ৰিপ্লাই দিম এই নিচিনা ভিডিঅ' বনাইকে আপোনালোকক তো গাইছ গোটেই মানে ইমানো নহয় তো কমেণ্টবিলাক মোৰ পঢ়া হৈ গ'ল তো গাইছ ইফালে চাই লওক পুৰা মানুহ আছে এইটো বিকাশ তাৰপিছতে কি সুন্দৰ জেগাত আছোঁ ক'লোৱে বাৰু আকৌ এবাৰ কৈছোঁ অ'কে গাইছ তো কমেণ্টবোৰ মই অলপ কি কমেণ্ট দিলে আৰু ইয়াৰ কমেণ্টখিনিৰ এনচাৰ দিলোঁ তো ভিডিঅ'টো কেনে পালে প্লিজ কমেণ্টত জনাব যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগ পাম নতুন এটা ভিডিঅ'ৰ লগত টিল দেন টাটা বাই বাই আৰু নেক্সট ভিডিঅ' অহা অলপ দেৰিও হ'ব পাৰে অলপ কিবা এটা কামত বিজি আছোঁ ক'লোৱে আকৌ এবাৰ কৈছোঁ তো গাইছ বেয়া চেয়া নাপাব পাহৰি নাযাব তো বেছি নহয় এসপ্তাহমান ভিডিঅ' নাহিব পাৰে তো লগ পাম নেক্সট ব্লগত বাই বাই